নমস্কাৰ মই উৎপল অহা চৌবিশ জুনতে হ'ব নেকি আচল খেলা চৌবিশ জুনৰ পৰাই নৰেন্দ্ৰ মোদী চৰকাৰৰ পতনৰ কাউণ্টডাউন আৰম্ভ হ'ব নেকি ইতিমধ্যে কাৰোবাক পূৰ্ণকালীন মন্ত্ৰী কাৰোবাক হাফপেন মন্ত্ৰিত্ব বিতৰণেৰে পৰিৱেশ যদিও কিছু নিয়ন্ত্ৰণত ৰাখিছে বিজেপিয়ে কিন্তু আচল খেলখন হৈ যাব পাৰে নেকি অহা চৌবিশ জুনত বিনা যুদ্ধে বিজেপিৰ হাতত অধ্যক্ষ পদ তুলি দিয়াত ঘূৰ বিৰোধী ইণ্ডিয়া অৰ্থাৎ বিনা যুদ্ধে পৰাজয় স্বীকাৰ কৰিবলৈ নাৰাজ ইণ্ডিয়া মহাজোঁট লোকসভাৰ অধ্যক্ষ পদ সহজেই বিজেপিৰ হাতলৈ যাওক এনে হ'বলৈ দিব বিচৰা নাই ইণ্ডিয়া মহাজোঁটে বাতৰি অনুসৰি ঠিক যিদৰে ৰাষ্ট্ৰপতি নিৰ্বাচনত বিৰোধীৰ ফালৰ পৰা যশৱন্ত সিনহাক প্ৰাৰ্থী কৰা হৈছিল ঠিক একেদৰে এইবাৰো কোনো বৰ্ষীয়ান নেতাক বিৰোধীৰ ফালৰ পৰা প্ৰাৰ্থী কৰা হ'ব পাৰে লোকসভাৰ অধ্যক্ষ পদৰ বাবে তাৰ বাবে ইণ্ডিয়া মহাজোঁটে প্ৰস্তুত কৰিছে ৰণকৌশল ইতিমধ্যে লোকসভাৰ অধ্যক্ষৰ পদটোৰ বাবে তনাজোৰা লাগিছে এন ডি এৰ তিনি মুখ্য দল বিজেপি টি ডি পি আৰু জে ডি ইউৰ মাজত মন্ত্ৰিত্ব লাভত অসন্তুষ্ট টি ডি পি আৰু জে ডি ইউ দুয়োটা দল দাবীদাৰ লোকসভাৰ অধ্যক্ষ পদৰ বাবে ইফালে বিজেপিয়েও কোনো কাৰণতে এৰি দিব খোজা নাই এই পদটো কাৰণ লোকসভাৰ অধ্যক্ষৰ আছে বিশেষ গুৰুত্ব চৌবিশ জুনৰ পৰা আৰম্ভ হ'ব লোকসভাৰ অধিৱেশন সেইদিনাই নিৰ্বাচিত হ'ব লোকসভাৰ অধ্যক্ষ কিন্তু এই অধ্যক্ষৰ পদটো আনৰ হাতলৈ গ'লে সংসদত খেল মনপুত নহ'ব বিজেপিৰ নিজৰ মতে খেল খেলিব নোৱাৰিব বিজেপিয়ে দল সলনি কৰাৰ খেলত অধ্যক্ষৰ থাকে বিশাল ভূমিকা আৰু যদি বিজেপিয়ে সঁচাকৈ অধ্যক্ষৰ পদ লাভ কৰিবলৈ সক্ষম নহয় তেন্তে প্ৰথম ৰাউণ্ডতেই বিজেপিৰ পৰাজয় বুলি গণ্য কৰা হ'ব এনেক্ষেত্ৰত বিজেপিয়ে যে গোটেই অধিৱেশনজুৰি নতমস্তক হৈ থাকিব লাগিব সেই কথা ভালকৈয়ে জানে বিজেপিয়ে সেয়ে বহি থকা নাই ইণ্ডিয়া মহাজোঁটো সিদিনা সংসদত হৈ যাব পাৰে আন এখন খেলা সংসদৰ অধ্যক্ষ বা উপাধ্যক্ষৰ পদটো ইণ্ডিয়া মহাজোঁটৰ হাতলৈ যাব নেকি তাক লৈও আৰম্ভ হৈছে চৰ্চা ইণ্ডিয়া মহাজোঁটৰ ফালৰ পৰা প্ৰস্তুত কৰা হৈছে ৰণকৌশল যদি এন ডি এৰ অংশীদাৰী দল টি ডি পি বা জে ডি ইউৰ কাৰোবাক অধ্যক্ষ পদৰ বাবে নিৰ্বাচিত কৰে তেন্তে সেই প্ৰাৰ্থীকেই সমৰ্থন জনোৱাৰ সিদ্ধান্ত গ্ৰহণ কৰিছে ইণ্ডিয়া মহাজোঁটে আনহাতে যদি বিজেপিয়ে অংশীদাৰী দলৰ হাতত অধ্যক্ষ পদ এৰি নিদি নিজ দলৰ কাৰোবাক অধ্যক্ষ পদৰ বাবে নিৰ্বাচিত কৰে তেন্তে ইণ্ডিয়াৰ ফালৰ পৰাও ওলোটাই প্ৰাৰ্থী দিব ইণ্ডিয়া মহাজোঁটে একে সময়তে যোৱা দুটা কাৰ্যকালত লোকসভাত উপাধ্যক্ষৰ পদ খালী হৈ থকাৰ বিপৰীতে এইবাৰ যাতে ইণ্ডিয়া মহাজোঁটৰ দলসমূহৰ কোনো সাংসদক সেই পদত অধিষ্ঠিত কৰাব পৰা যায় তাৰ বাবেও চৰকাৰৰ ওপৰত চাপ সৃষ্টি কৰাৰ পৰিকল্পনা কৰিছে বিৰোধীয়ে এই পৰিকল্পনাক লৈ ইণ্ডিয়া মহাজোঁটৰ সকলো দলৰ সৈতে ইতিমধ্যে বৈঠক অনুষ্ঠিত হৈছে বাতৰি অনুসৰি ডি এম কেৰ বৰ্ষীয়ান নেতা সাতবাৰৰ সাংসদ 83 বছৰীয়া টি আৰ বালুক ইণ্ডিয়া জোঁটৰ ফালৰ পৰা লোকসভাৰ অধ্যক্ষ পদৰ বাবে প্ৰাৰ্থী কৰাৰ বিষয়ে আলোচনা চলিছে অধ্যক্ষ পদৰ বাবে টি ডি পিৰ সৈতেও যোগাযোগ অব্যাহত ৰাখিছে ইণ্ডিয়াই এই ক্ষেত্ৰত ইণ্ডিয়াৰ পচন্দৰ প্ৰাৰ্থী টি আৰ বালুৰ দক্ষিণৰ পৰিচয়ক কামত লগাই সহানুভূতি আদায়ৰ চেষ্টা কৰা হ'ব পাৰে আনহাতে টি ডি পিয়ে বিচাৰিছে অধ্যক্ষ পদ দিয়া হওক তেওঁলোককেই অতীতত টি ডি পিৰ জি এম চি বালাজুগীয়ে চম্ভালিছিল লোকসভাৰ অধ্যক্ষৰ পদ এইবাৰ বালাজুগীৰ সন্তান চৰিশ মাথুৰ বালাজুগীক অধ্যক্ষৰ পদ দিব বিচাৰিছে টি ডি পিয়ে যাতে নিজৰ ৰাজ্য অন্ধ্ৰপ্ৰদেশত দলিত সম্প্ৰদায়ৰ ভোটৰ ক্ষেত্ৰত নিজৰ প্ৰভাৱ বৃদ্ধি কৰিব পাৰে তাৰ হিচাপ নিকাচ কৰিছে চন্দ্ৰবাবু নাইডুৰ দলে কিন্তু এন ডি এৰ এই টনা আজোৰা আৰু ইণ্ডিয়াৰ এই ৰণকৌশলৰ মাজত 543 গৰাকী সাংসদক চম্ভালাৰ দায়িত্ব কাৰ কান্ধত পৰে সেয়া চৌবিশ জুনতহে স্পষ্ট হ'ব